Rajyar 25 lakh krishokok brihot probonchona Rajyat rasayanik harar brihot syndicate 5.9 takar urea ahomor krishoke kinise 12 pra 15 taka dorot ahomor har syndicate or hobishesh totthyo biwori hukurbare krishok mukti hongram committee hongbad mel tadontor namot sarkari bhekubhaonor obhijog KMSSor যে কেন্দ্ৰৰ পৰা পৰ্যাপ্ত পৰিমাণৰ হাড় আহি থকাৰ পাছতো একাংশ আমাৰ যিবিলাক ডিলাৰ আছে সেই ডিলাৰবিলাকে কিন্তু অবৈধভাৱে তেওঁলোকে এনেকৈ মজুত ৰাখিছে তেওঁলোকে হাড় মজুত ৰাখিছে আৰু তেওঁলোকে কৃত্ৰিম নাটনি সৃষ্টি কৰিছে হাড় যে নাই এই কথাটো বুজাইছে আৰু কৃষকক যি ছাবচিডি ৰেট তাতকৈ বহু দামত তেওঁলোকে বিক্ৰী কৰি আহিছে ৰাজ্যত ৰাসায়নিক হাড়ৰ পৰ্যাপ্ত যোগান অব্যাহত থকাৰ পিছতো অসমত হাড়ৰ কৃত্ৰিম নাটনিৰ সৃষ্টিৰে দৰিদ্ৰ কৃষকক অধিক দামত হাড় কিনিবলৈ বাধ্য কৰা ৰাসায়নিক হাড়ৰ কলা ব্যৱসায়ৰ বিৰুদ্ধে কোনো পদক্ষেপ নলয় হিমন্ত বিশ্ব চৰকাৰে কৃষকক হাড় যোগানত ব্যৰ্থ কৃষিমন্ত্ৰী অতুল বৰা কৃষকসকলে অহা হাড়ৰ যি বৃহৎ কলা বজাৰ ব্যৱসায়ীসকলে খুলি ৰাখিছে বা বৃহৎ যি সিন্ডিকেট সংগঠিত হৈ আছে এই সিন্ডিকেট বন্ধ কৰাৰ কাৰণে মন্ত্ৰী অতুল বৰা আৰু হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াৰ কি ব্যৱস্থা গ্ৰহণ কৰিলে এই প্ৰশ্ন আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে হিমন্ত বিশ্ব শর্মা আৰু অতুল বৰা ডাঙৰিয়াৰ আগত আমি উত্থাপন কৰিছো ৰাজ্যৰ হাৰ কেলেংকাৰী CBI তদন্তৰ দাবী জনালে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে CIDৰ তদন্তই গোটেই বস্তুটোক সকলোকে সামৰি ল'ব নোৱাৰিব সেইকাৰণে আমি পূৰ্বৰ পৰাই কৈ আহিছো যে এই বৃহৎ যি হাৰৰ কেলেংকাৰী সেই বৃহৎ হাৰৰ কেলেংকাৰী আপোনালোকে CBI তদন্ত ঘোষণা কৰক হিমন্ত বিশ্ব শর্মাই কেৱল CIDৰ তদন্ত কৰি তেওঁলোকে পুঠি খলিহনা ধৰিছে কিন্তু ৰৌ বৰালি কিন্তু এই গোটেই কেলেংকাৰীটোৰ পৰা বাচি গৈছে ভিডিঅ' জাৰ্নেলিষ্ট ৰাজু বৰাৰ সহযোগত ভাস্কৰ জ্যোতি শর্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ